নমস্কাৰ মই ধৃতিস্মিতা ডেকাই সমূহ অসমবাসী ৰাইজক ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা আৰু মৰম যাচিছোঁ আপোনালোকৰ জীৱন ৰঙালীৰ ৰঙেৰে ৰঙীন হওক তাৰে কামনা কৰিছোঁ ধন্যবাদ হাই গুড মৰ্ণিং আৰু আজি হৈছে আমাৰ পেৰিছত থাৰ্ড ডে এতিয়া ঘড়ীত সময় হৈছে আপোনালোকক দেখুৱাই আছোঁ বেক কেমেৰাৰে 5:26 পেৰিছত ছানৰাইজ হোৱাই নাই গোটেই বাহিৰখন আন্ধাৰ হৈ আছে এয়া বৰষুণো দি আছে কালি ৰাতিয়ে ৱেডাৰ ৰিপৰ্টত চাইছিলোঁ যে বৰষুণ দি থাকিব আজি ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ আৰু যিহেতু আজি আমাৰ লাষ্ট ডে ইয়াতে গতিকে আজিয়ে কৰিব লাগিব যি কৰোঁ ভিডিঅ'টো বনাব পাৰোঁ নে নোৱাৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাম ভিডিঅ'টো তেতিয়া সোনকালে মই ৰেডি হৈ লওঁ বাকীখিনি দেখুৱাইছোঁ তো গাইজ এইটোৱে মোৰ লুক বৰ্তমানলৈ কাৰণ বাহিৰত বহুত বেছি ঠাণ্ডা আছে বৰষুণো পৰি আছে আৰু অকণমান পোহৰ আছে এতিয়াও ভালকৈ পোহৰ হোৱা নাই তথাপিও ৰিক্স এটা লৈছোঁ চাওঁ কি হয় এতিয়া আমি 3খনমান ট্ৰাম ট্ৰেইন এনেকৈ সলাই প্ৰায় এঘণ্টামান জাৰ্ণি কৰি যাম আইফেল টাৱাৰলৈ আৰু চাওঁ কি হয় ভিডিঅ'টো বনাব পাৰোঁ নোৱাৰোঁ আপোনালোকে গমেই পাব তথাপিও মই লুকটো এবাৰ দেখুৱাই দিছোঁ এনেকৈ ঠিক আছে লগ পাই আছোঁ এইয়া বাহিৰখন গোটেই বৰষুণ দি আছে কেনেকৈ আজি নাচিম নাজানো আৰু এয়া ট্ৰামৰ কাৰণে ৰখি আছোঁ ষ্টপেজত ৰাতিপুৱা হৈছে আৰু প্ৰায় আৰু মানুহবোৰো ওলাই আহিছে কিন্তু মই ভাবিছিলোঁ একেবাৰে মানুহ নাপাম নেকি আমি হোটেলত তলৰ যিটো লবি ছেকশ্যন আছে তাতে 6:30 মানুহে ব্ৰেকফাষ্ট আৰম্ভ কৰিয়ে দিলে খাই আছিলে চবেই আজি মানে পুৰা খালি আছে ইমান সোনকালে আহিছোঁ তাতে বৰষুণ দি আছে কিন্তু নাচিলে তিতি যাম গোটেইটো কি কৰা যাব এতিয়া ইমান খালি আছে নেকি ভাল লাগিছে নহ'লে কেনেকুৱা মানুহ ভিৰ হৈ থাকে বৰষুণটো বহুত জোৰছে দিছে কিবাকে ভিডিঅ'টো বনালোঁ ৰাইজ বহুত বেছি মানে ৰিক্সাত বনাইছোঁ বহুত শ্লিপৰি হৈ আছিলে গোটেই পানী পৰি আছিলে তথাপিও যেনে তেনে কণ্ট্ৰল কৰি নাচিছোঁ আৰু আপোনালোকৰ কাৰণে আপোনালোকে ভাল পাব বুলিয়ে এতিয়াহে শান্তি লাগিছে ছাকচেছফুল ভিডিঅ'টো বনোৱাৰ আফটাৰ এফেক্টছখিনিও আপোনালোকক দেখুৱাই দিওঁ তিতি বুৰি আহিলোঁ ভিডিঅ' বনাই সেয়া সেইফালে পিছফালে কাপোৰ শুকাবলৈ অকণমান মেলি দিছোঁ শুকোৱা একো স্পেচ নাই তাৰপিছতে বুট জোতা এইবোৰ চব তিতি গৈছে এতিয়া আৰু অকণমান হেয়াৰ ড্ৰায়াৰটোৰে চেষ্টা কৰোঁ শুকাবলৈ অকণমান ৰেষ্ট লৈ গাটো ইমান এটা ঠিক নহয় আজি ৰাতিপুৱাৰ সেইখিনি কাৰণেই চাগে গাটো বেয়া বেয়া লাগি আছে মানে মই বহুত ঠাণ্ডা পাইছিলোঁ তাত তো ভাবিলোঁ আজি যিহেতু লাষ্ট ডে অকণমান এক্সপ্ল'ৰ কৰি আহোঁ দুইটা কি কোৱা কিবা কৈছে বাহিৰত ওলোৱাৰ লগে লগে মানে ইমান ঠাণ্ডা লাগি যায় হিটাৰত থাকিলে ৰুমৰ ভিতৰত অলপ কমফৰ্টেবল হয় আৰু আজি বতৰটোও বহুত ডাৱৰীয়া ঠাণ্ডা কাৰণ বহুত বৰষুণ দিছে লেটছ গো
এইটো আকৌ অৰিজিনেল ষ্টেচু অৱ লিবাৰ্টিটো নহয়, সেইটো আমেৰিকাতহে আছে। কিন্তু সেই ষ্টেচু অৱ লিবাৰ্টিটো ফ্ৰান্সে আমেৰিকাক গিফ্ট কৰিছিলে আৰু তাৰ 3 বছৰ পাছত আমেৰিকায়ো 1889ত আমেৰিকান ৰিভলিউশ্যনৰ সময়ত বন্ধুত্বৰ চিনস্বৰূপে দুয়োখন দেশৰ মাজত যাতে এটা ভাল সম্পৰ্ক গঢ়ি উঠে সেইটোৰ চিনস্বৰূপে ফ্ৰান্সক ষ্টেচু অৱ লিবাৰ্টিৰ ফাৰ্ষ্ট কপি এটা গিফ্ট কৰিছিলে। এয়াই জীৱন হৈছে আৰু, ফ্ৰাইজ আৰু বাৰ্গাৰ খোৱা। গৈ পূৰা ভাত মাৰিব লাগিব দেই, ভাত আৰু চিকেন। ছিক্সটিন ছেভেণ্টি ওৱানৰ কথা, সেইখিনি সময়ৰ ফ্ৰান্সৰ ৰজা লুইজ 14ৰ এই ঘৰটো নিৰ্মাণ কৰিবলৈ অৰ্ডাৰ দিছিলে। আৰু যুদ্ধৰ সময়ত যিসকল আঘাতপ্ৰাপ্ত যোদ্ধা থাকে বা যিসকল ৰিটায়াৰ্ড শ্বল্ডাৰ্ছ থাকে তেওঁলোকৰ হোম এণ্ড হস্পিটেলৰ কাৰণে এই ঘৰটো নিৰ্মাণ কৰিছিলে তেওঁলোকক টেক কেয়াৰ কৰিবলৈ। কিন্তু পাছলৈ এই ঘৰটো মিউজিয়াম হিচাপে ৰূপান্তৰিত হয়। এইটোৱে হৈছে লেজ ইনভেলিডেজ আৰু এইটো এটা মিউজিয়াম। তাৰ ভিতৰত যুদ্ধৰ যিমানখিনি সা সামগ্ৰী সা সঁজুলি আছিলে গোটেইখিনি সংৰক্ষিত কৰি থৈ দিছে। ইয়াত নেপোলিয়নৰ হেডটোও আছে, কিন্তু আমাৰ চোৱা নহ'ল, গতিকে আপোনালোকক মিউজিয়ামটোৰ বাহিৰৰ যিটো পৰিৱেশ সেইটো দেখুৱাই দিছোঁ। আমি গৈ পাওঁতে অলৰেডি 5:45 হৈ গৈছিলে আৰু তাৰ পাছতে ছিকিউৰিটি গাৰ্ডজনে আহি আমাক কৈছিলে যে মিউজিয়াম বন্ধ হ'বৰ সময় হৈছে। আমিও সোনকালে ওলাই আহিবলগীয়া হ'ল। ইয়াতে প্ৰত্যেকটো বস্তুৰে নিৰ্দিষ্ট সময় থাকে, গতিকে আগতীয়াকৈ ৰিচাৰ্জ কৰি সময়ৰ আগত গ'লে বস্তুখিনি ভালকৈ চাব পাৰি। কিন্তু আমাৰ যিহেতু গৈ পাওঁতেই দেৰি হৈ গ'ল, আমি ভিতৰখিনি নাচালোঁ, বাহিৰৰ পৰাই চাই গুচি আহিলোঁ। আকৌ আহি আহি আইফেল টাৱাৰ পালোহি খোজকাঢ়ি খোজকাঢ়ি। তাৰপাছতে আমি আইফেল টাৱাৰৰ ওচৰলৈ গ'লোঁ আৰু গৈয়ে দেখা পালোঁ ফুড ফেষ্টিভেল হৈ আছে, ফুড এক্সিবিশ্যন। আমিও ভিতৰলৈ সোমাই গ'লোঁ, গৈ দেখিলোঁ কেইবাখনো দেশৰ নিজৰ নিজৰ স্পেচিয়েল ডিছবোৰ লৈ তেওঁলোকে এখন এখন ষ্টল খুলি থৈছে তাত। আৰু আমিও গৈ থাইলেণ্ডৰ কিছুমান ড্ৰাই ফ্ৰুটছ টেষ্ট কৰিলোঁ, খুব ধুনীয়া আছিলে বাৰু। তাৰপাছতে ইণ্ডিয়ান ফ্লেগখন দেখি আমিও গ'লোঁ কি কিনো আছে চাওঁ, কিন্তু বস্তুবিলাকৰ ইমান দাম, গতিকে আমি তাৰপৰা গুচি আহিলোঁ আৰু হোটেলৰ ওচৰতে থকা এখন কলম্বিয়ান ৰেষ্টুৰেণ্টত ডিনাৰ কৰিলোঁ আৰু হোটেললৈ আহিলোঁ। হাই, আজি হৈছে লাষ্ট ডে আমাৰ ইয়াত, গতিকে এতিয়া অলপ আগতে উঠিলোঁ, ফ্ৰেছ ফ্ৰেছ হ'লোঁ। আমি গৈ আছোঁ ব্ৰেকফাষ্ট কৰিব, অকণমান দৌৰা দৌৰি হৈছে আৰু, সদায় নিচিনা সদায় হয়ে ক'ৰবাত যাবলৈ দৌৰা দৌৰি। এতিয়া ব্ৰেকফাষ্ট কৰিব গৈ আছোঁ, তাৰপাছত ৰুমলৈ আহিম আৰু বাছ ষ্টপেজলৈ যাব লাগিব। অহা বাছখনতে, এই ফ্লিক্স বাছতে আমি যাম। দেখুৱাই থাকিম যিখিনি পাৰোঁ, আজি চাওঁ কি কি ভিডিঅ' কৰিব পাৰোঁ। 7-8 hours জাৰ্ণি হ'ব, গতিকে ব্ৰেকফাষ্টটোৱে ভালকৈ কৰি লওঁ আৰু তাৰপিছত একেবাৰে ঘৰত কৰিম। আমি ওলাই আহিলোঁ, এতিয়া ট্ৰাম লৈ ট্ৰেইন লৈ যাম বাছ ষ্টেচনলৈকে। বাই বাই। পেৰিছত থকা দিনকেইটা খুব ধুনীয়াকৈ আমি পাৰ কৰিলোঁ, নতুন বহুত কথা শিকিলোঁ, বহুত কথা জানিলোঁ, বহুত নতুন অভিজ্ঞতা হ'ল। ভাল বেয়া গোটেইখিনিয়ে সদায় আমাৰ মনত ৰৈ যাব, গতিকে আকৌ কেতিয়াবা লগ পোৱাৰ আশাৰে। বাই পেৰিছ। জেগাত বুক কৰিছা, ধুনীয়া গ্লাছ আছে পুৰা বাহিৰৰ ভিউটো দেখুৱাবলৈ। আৰু ৰাতি দিনত হোৱা ভালেই হৈছে ন, সেইদিনা ৰাতি হ'লে একো কামত নিদিলে হেঁতেন। লুক জাপ্ৰাচামে না নাশ অস্ত্ৰণে ফ্লিক্সবুষ্ট। Ladies and gentlemen, for safety reasons, we would like to remind you to cover your mouth and nose during the... ফাইনেলি আহি পালোঁ ডেছেলডৰ্ফ। ইয়াত ৰামৰ পৰা নামি আহিছোঁ, ঘৰ পাম আৰু।
ৰাতিপুৱা 10:30 জাৰ্ণি আৰম্ভ কৰিছিলোঁ আৰু এতিয়া প্ৰায় 7 বাজু হৈছে গতিকে বহুত দীঘলীয়া যাত্ৰা ভোকে পিয়াহে গোটেই আগুৰি ধৰিছে আমাৰো ইয়াতে পেৰিছ ট্ৰিপটো শেষ হ'ল আৰু ভাল লাগিলে মোৰো নতুন এটা অভিজ্ঞতা হ'ল আশা কৰোঁ আপোনালোকেও ভিডিঅ'বোৰ চাই ভাল পাব কমেণ্টত জনাবলৈ নাপাহৰিব পুনৰ লগ পাম মোৰ নেক্সট ব্লগত বাই বাই